Hi guys, welcome back to my YouTube channel Coaching Zone. আজিৰ এই ভিডিওটোত আমি ক্লাছ টেনৰ যিটো তিনি নম্বৰ কবিতা আছে ইংলিছ টেক্সটবুকৰ সেই কবিতাটো কিছু ইয়াত আলোচনা কৰিম। কবিতাটোৰ নাম হ'ল এ টাইগাৰ ইন দ্য জু। এ টাইগাৰ ইন দ্য জু আমাৰ কবিতাটোৰ নাম। এতিয়া আমাক ইয়াত কৈছে যে প্ৰথমতে দ্য পয়েম কনচিষ্ট এ টাইগাৰ ইন দ্য জু উইথ দ্য টাইগাৰ ইন ইটছ নেচাৰেল হেবিট। দ্য পয়েম মুভছ ফ্ৰম দ্য জু টু দ্য জংগল এণ্ড বেক এগেইন টু দ্য জু। ৰিড দ্য পয়েম চাইলেণ্টলি ৱান্স এণ্ড চে হোৱাট ষ্টেঞ্জা স্পক এবাউট দ্য টাইগাৰ ইন দ্য জু এণ্ড হুইটছ ৱান্স স্পক এবাউট দ্য টাইগাৰ ইন দ্য জংগল। মানে ইয়াত আমাক প্ৰথম কথাটো কৈছে যে ইয়াত কবিয়ে কি কৰিছে এটা বাঘৰ কথা কৈছে। টাইগাৰ মানে বাঘ আমি জানো, আৰু বাঘটোৰ কথা কি কৈছে যে এটা বাঘ আমাৰ এই জু মানে কি আমাৰ চিৰিয়াখানাত থকা এটা বাঘ এটা আমি সাধাৰণতে দেখোঁ যে চিৰিয়াখানাৰ বাঘটো কি থাকে আমাৰ কাৰাবন্দী হৈ থাকে। আৰু লগতে তাৰপিছত আমাৰ জংগলত থকা এটা বাঘৰ কথা কৈছে যে জংগলত থকা বাঘটো কেনেদৰে থাকে। আৰু অৱশেষত কৈছে যে এই কবিতাটো চাইলেণ্টলি পঢ়ি মনে মনে পঢ়ি কিনে আমাক সুধিছে যে ইয়াত তলৰ ষ্টেঞ্জাকেইটা কোনটো ষ্টেঞ্জাই আমাক জংগলত থকা বাঘৰ কথা কৈছে আৰু কোনটো ষ্টেঞ্জাই আমাৰ জুত থকা বাঘৰ কথা কৈছে। এতিয়া আমি কবিতাটোৰ মাজলৈ আহোঁ। কবিতাটোৰ প্ৰথম ষ্টেঞ্জাটোত দিছে যে হি ষ্টাৰ্ট ইন হিজ ফেভৰিট ষ্ট্ৰিপ অন দ্য ফিউ ষ্টেপছ অফ হিজ কেছ অন ফেজ অফ ফেলফেট ৱেটছ ইন হিজ হোৱাইট ড্ৰেছ। কৈছে যে ইয়াত আমাৰ যি কি কৰে বাঘটো তাৰ যিটো আমাৰ তাৰ গাত যিটো আমাৰ লোমবোৰত আমাৰ পতি থাকে ন, ক'লা ক'লা পতি, সেই পতিটো লৈ কিনে সি খুব মানে গৰ্বৰে আছে। কিন্তু গৰ্বৰে থাকিলে কি হ'ব, সি কৰিছে এটা পিঞ্জিৰাতহে আছে, গতিকে সি তাৰ খুব খং, সি খুব শোভত আছে তাত, আৰু সি তাত লৰচৰ কৰি আছে সেই পিঞ্জিৰাটোৰ ভিতৰতে আবদ্ধ। যিহেতু তাক আমি কি কৰিছোঁ পিঞ্জিৰাবদ্ধ কৰি ৰাখিছোঁ, সেইবাবে তাক খুব খং। গতিকে এই ষ্টেঞ্জাটো এইখিনি কথা ক'বই বিচাৰিছে। গতিকে যিটো আমাৰ প্ৰথম ষ্টেঞ্জা, এই ষ্টেঞ্জাটো আমাৰ কি হ'ব, এই ষ্টেঞ্জাটো আমাৰ হ'ব জু। কাৰণ আমাক ইয়াত সুধিছে নহয় যে কোনটো জুৰ হ'ব, কোনটো আমাৰ কি হ'ব জংগলৰ হ'ব, এইটো হৈছিল আমাৰ জু। আমাৰ নেক্সট যিটো আমাৰ ষ্টেঞ্জা দিছে, নেক্সট ষ্টেঞ্জাটোত দিছে যে হি শ্বুড বি লাৰ্কিং ইন শ্বেড' চিল্ড্ৰিং থ্ৰু লং গ্ৰাছ নিয়াৰ দ্য ৱাটাৰ হোল ৱেৰ প্লাম ডিয়াৰ পাছ। কৈছে যে যেতিয়া সি মানে কি জংগলত থাকে, সি কি কৰে, সি এই আমাৰ জংগলত জলাশয়বোৰ থাকে ন, তাত যদি দীঘল দীঘল ঘাঁহ থাকে সেই ঘাঁহৰ পিছফালে সি লুকাই থাকে। কিয় লুকাই থাকে, সি হৰিণা বিচাৰে লুকাই থাকে। হৰিণাবোৰ কোনবোৰ হৰিণা, এই যে আমাৰ জংগলত যেতিয়া হৰিণাবোৰে পানী খাব আহিব, সেই হৰিণাবোৰ সি ধৰিব আৰু মাৰি কিনে খাব, সেইবাবে সি তাত লুকাই থাকে। সেইটো কথা কৈছে যে সি মানে কি যেতিয়া জংগলত থাকে সি কেনেধৰণে জীয়াই থাকে, সি কেনেধৰণে নিজৰ ওপৰত ভিত্তি কৰি ভাল ধৰণে জীয়াই থাকে, সেইটো কথাহে এই ষ্টেঞ্জাটোত ক'ব বিচাৰে। নেক্সট যিটো ষ্টেঞ্জা আছে, তিনি নম্বৰ ষ্টেঞ্জা, সেই ষ্টেঞ্জাটোৰ কথা কৈছে যে হি শ্বুড বি স্নেলিং এৰাউণ্ড হাউজেছ এট দ্য জংগল ইজ বিয়াৰিং হিজ হোৱাইট ফিংছ হিজ ক্লজ কেৰজিং দ্য ফিলেজ। কৈছে যে যেতিয়া সি জংগলৰ কাষৰ গাঁওবোৰৰে যায় বা গাঁও ঘৰবিলাকৰ কাষেৰে যেতিয়া যায়, তেতিয়া তাৰ মানুহবিলাক আতংকময় সৃষ্টি হয়। কাৰণ সি তাৰ যিটো শক্তিশালী দাঁত, বগা বগা দাঁত আৰু তাৰ যিটো হাতোৰাৰ দৰে ভৰি, সেইবোৰ দেখিলে মানুহে ভয় খায় আৰু সেই ভয়তে মানুহবোৰৰ মাজত আতংকময় এটা পৰিৱেশ সৃষ্টি হয়। অৰ্থাৎ এইটো কথা ক'ব বিচাৰিছে, যেতিয়া বাঘে কি থাকে আমাৰ জংগলত থাকে, তেতিয়া কি হয়, সি নিজৰ ওপৰতে মানে কি ৰজা আৰু সি অন্য সকলোকে ভয় খুৱাবৰ ডমাইন কৰিব পাৰে। গতিকে সেইটো কথা ক'ব বিচাৰিছে। কিন্তু যেতিয়া আমি তাক এটা পিঞ্জিৰাত আবদ্ধ কৰি ৰাখিম, কিন্তু সি সেইটো কৰিব নোৱাৰে বুলি কৈছে। ইয়াত এটা আৰু চাৰি নম্বৰ ষ্টেণ্ডাৰ্ডত কৈছে যে আমাৰ এই তিনি নম্বৰ ষ্টেণ্ডাৰ্ডটো আমাৰ জংগলৰ কথা কৈছে, দুই নম্বৰ ষ্টেণ্ডাৰ্ডটো জংগলৰ কথা কৈছে, চাৰি নম্বৰ ষ্টেণ্ডাৰ্ডটোত দিছে যে বাট হি ইজ লক ইন এ কংক্ৰিট চেল হিজ ষ্ট্ৰেঞ্চ বিহাইণ্ড বেয়াৰ্ছ ষ্ট্ৰাগলিং হিজ লেণ্ড অফ হিজ কেছ ইগন'ৰিং ফিজিটৰ্ছ। কৈছে যে কিন্তু তাৰ যিটো এই শক্তি, সেই শক্তিটো একো কামত নাহে, কিয় একো কামত নাহে, সি বৰ্তমান এটা কি পিঞ্জিৰাত আবদ্ধ, এটা মানে কি আমাৰ যিটো কংক্ৰিটৰ এটা পিঞ্জিৰাত সি বৰ্তমান
আবদ্ধ হৈ আছে, যাৰ বাবে তাৰ যিটো শক্তি এই শক্তিটো কোনো ধৰণৰ কামত নাহে। গতিকে কি কৈছে যে সি তাত যিবিলাক ভিজিটৰ্ছ গৈছে সেই ভিজিটৰ্ছবোৰকো সি কি কৰিছে, ইগনোৰ কৰিছে। কিয় ইগনোৰ কৰিছে? কাৰণ যিহেতু সি তাৰ মতে জীয়াই থাকিব পৰা নাই, আমি আমাৰ নিজৰ আনন্দৰ কাৰণে তাক আমি কি কৰিছোঁ, তাক পিঞ্জৰাবদ্ধ কৰি ৰাখিছোঁ। গতিকে সিও মানে কি আনো গুৰুত্ব দিব বুলি নাভাবে আৰু সেই খঙতে খুব ক্ষোভত সেই পিঞ্জৰাটোৰ ভিতৰত অহা যোৱা কৰিহে থকা দেখিবলৈ পোৱা যায়। আৰু অৱশেষৰ যিটো ষ্টেঞ্জা, সেই ষ্টেঞ্জাটোত কৈছে যে হি হিয়াৰ্ছ দ্য লাষ্ট ভইচ এট নাইট দ্য পেট্ৰলিং কাৰ্ছ এণ্ড ষ্টাৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ। কৈছে যে অৱশেষত তাৰ যিটো লাষ্ট সি শুনিছিল, কি শুনিছিল যে যেতিয়া সি জংঘলত যদি পেট্ৰলিং কাৰ আহিছিল আৰু পেট্ৰলিং কাৰবোৰ সি মাত শুনিছিল ক'ত, যেতিয়া আন্ধাৰত তিৰবিৰাই থকা তৰাবোৰৰ আৰু তাৰ চকুবোৰ তৰাৰ দৰে তিৰবিৰাই আছিল, তেতিয়া লাষ্ট মানে সি শব্দবোৰ শুনিছিল, সেইটো কথা এই লাইনটোত কৈছে। গতিকে এইখিনি আছিল আমাৰ কবিতাটোৰ মেইন কথা আৰু এইখিনিৰ দ্বাৰা এইটোৱে বুজাইছে যে আমাৰ কি কৰিছে, আমি কেনেকুৱা ধৰণৰ মানুহে আমাৰ নিজৰ মনোৰঞ্জনৰ কাৰণে আনক আমি আবদ্ধ কৰি ৰাখোঁ, আনক ডমিন কৰি ৰাখোঁ। এইটো আছিল আমাৰ কি লেজলিন নেৰিছ কবিতা তেওঁ, আৰু তেওঁ এইখিনি সাৰ দিব বিচাৰিছে যে আমি আমাৰ নিজৰ উপভোগৰ কাৰণে আমি আনক ডমিন কৰিব নালাগে, আনৰ অধিকাৰবোৰ আনিব নালাগে। যদিহে ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদিহে আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে আগলৈ অহা ভিডিঅ'বোৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। গতিকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।